নমস্কাৰ, স্বাগতম জনাইছো ইউটিউব চেনেল নীলোৎপল চলিহালৈ। আজি মোৰ অতিথি হৈছে দীপ্ৰাঞ্জল হাজৰিকা, স্বাগতম জনাইছো। আৰু আপোনালোকে চাই আছে খুব ধুনীয়া এখন ধাৰাবাহিক ৰং চেনেলত, এখন হৈছে ৰদৰ ফুল। আৰু ৰদৰ ফুলৰ চৰিত্ৰ হৈছে প্ৰাঞ্জল। আৰু নতুনকৈ এখন কৰি থকা হৈছে ন, এখন নতুন ধাৰাবাহিক চলি আছে, চিত্ৰগ্ৰহণ চলি আছে ৰেঙনি চেনেলৰ, ৰেঙনি টিভিত সম্প্ৰচাৰিত হ'ব খুবেই সোনকালে। আচলতে 4 ডিচেম্বৰৰ পৰা সম্প্ৰচাৰিত হ'ব, আপোনালোকে চাবলৈ পাব টেলিভিশ্যনত। 4 ডিচেম্বৰৰ পৰা টেলিকাষ্ট হ'ব গুণগুণ কথা মৰমৰ, নামটো গুণগুণ। আৰু ডাইৰেকশ্যন কৰিছে মন্দিৰা বৰকটকী, মোৰ আগৰ ৰদৰ ফুলৰ আগত পাৰিজাতৰো ডাইৰেক্টৰ মন্দিৰা বৰকটকী আছিলে। মন্দিৰা এইখনো মন্দিৰা বৰকটকী, লিখিছে জিতু চেতিয়া, পৰিকল্পনা ৰাজেশ ভূঞা। সেয়াই খুব ধুনীয়া। অহা 4 ডিচেম্বৰৰ পৰা আপোনালোকে আকৌ নতুন এখন ধাৰাবাহিকত, এইবাৰ চাগে বেলেগ হ'ব চৰিত্ৰটো অকণমান, এইবাৰ অকণমান মানে সম্পূৰ্ণই বেলেগ। আচলতে চৰিত্ৰটোৰ নামটো মই কৈ দিছোঁ, চৰিত্ৰটোৰ নাম পুণ্ডৰীক। পুণ্ডৰীকীয়াটো নামটোৱে আচলতে মানে ইউনিক কেৰেক্টাৰটো তেনেধৰণেই অকণমান বেলেগ হয়, মানে অদ্ভুত। চ' এইটো চাব লাগিব, আপোনালোকে চাব লাগিব 4 ডিচেম্বৰৰ পৰা 7 বজাত। আৰু 4 ডিচেম্বৰৰ পৰা 7 বজাত সন্ধিয়া, আৰু পুনৰ সম্প্ৰচাৰিত হ'ব 10 বজাত নিশা। তাৰমানে এনেকুৱা হ'ব, আপোনালোকে ভাত বনোৱাৰ আগত চাব পাৰিব আৰু খাই মেলি উঠি চাব পাৰিব যেতিয়া 7 বজাত কাৰেণ্ট যায়। একদম খুব ধুনীয়া। আমি আগৰ এপিছডটো আপোনালোকক আগবঢ়ালোঁ, সেইটো আছিলে বায়োগ্ৰাফী, আৰু এইবাৰ আমি কথা পাতিম অকণমান প্ৰেমৰ কথা, যিটো ইণ্টাৰেষ্টিং, আমাৰ ইয়াং জেনেৰেশ্যনে খুব বেছি বিচাৰে মানে প্ৰেমৰ বিষয়ে জানিবলৈ। এইটো দিগদাৰ হৈ যায়, নিশ্চয় কিবা জেং আছে, আজি কথা পাতিম। প্ৰেম হৈছে ন জীৱনত? প্ৰেম হৈছে, প্ৰেমটো বুলি ক'লে অলপ বেয়া লাগিব বাৰু, সেইটোতো হয়। আমি আৰু যিহেতু অভিনয়ৰ লগত জড়িত, তো প্ৰেম নহ'লে আৰু নহয়, ক'ৰবাত নহয় আধৰুৱা হৈ থাকে মানে। অভিনয় কৰা বুলি নহয়, প্ৰত্যেকৰ জীৱনত প্ৰেম হৈছে এবাৰ, নাই সেইটোৱে আচলতে মই অভিনয়টো বুলি ক'লো, প্ৰত্যেকৰ জীৱনতে হৈছে। আৰু প্ৰেমৰ ইমোশ্যন আছে যেতিয়া, প্ৰেমটো থাকিব, আৰু প্ৰেম নহ'লে নিৰস, একদম ৰস নাইকিয়া মানে। প্ৰথম প্ৰেম কেতিয়া হৈছিল? প্ৰথম প্ৰেম, এইখিনিতে মই এটা কথা কওঁ, মানে মই যেতিয়া সোধোঁ কাৰোবাক যে প্ৰথম প্ৰেম কেতিয়া, দ্বিতীয় প্ৰেম কেতিয়া, মানুহে তেতিয়া মোক উল্টাকৈ কুৱেশ্যন কৰে যে কি প্ৰথম প্ৰেম দ্বিতীয় প্ৰেম। মানুহৰ জীৱনত বোলে প্ৰেম এবাৰেই হয়, সেই প্ৰথম কথা, সেইটো তোমাৰ বিশ্বাস হয়নে যে মানুহৰ জীৱনত প্ৰেম এবাৰেই হয়? সেইটো আচলতে চবৰে ধাৰণাবোৰ বেলেগ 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 বেলেগ। প্ৰেমটো মই এতিয়া ক'বলৈ নিয়ৰিছে, মই কিন্তু নাভাবোঁ যে প্ৰেম মানুহৰ এবাৰেই হয়, সেইটো হয় বাৰু আচলতে। প্ৰেম হয় চাগে, মানে প্ৰথম প্ৰেমটো সবৰে মনত থাকে, সেইটো এটা বেলেগ জীৱনত বেলেগ এটা সাজ বহুৱাই থৈ যায়। মই ভাবোঁ প্ৰেম বাৰে বাৰে হয়, আৰু প্ৰেম বস্তুটো যে অকল গাৰ্লফ্ৰেণ্ডৰ লগতে হ'ব তেনেকুৱা কথা নহয়, কাৰণ আমি প্ৰথমৰ পৰাতো জন্ম হৈ এই এল পি স্কুললৈকে গাৰ্লফ্ৰেণ্ড নাপাওঁ, ঘৰৰ পৰা একদম মৰম কৰা মানুহগৰাকী হৈছে মা, প্ৰথম ভাল পোৱা প্ৰেম তাৰ পৰাই পাওঁ। সেইটো প্ৰথম প্ৰেম বুলি ক'লেতো মাৰ পৰাই আৰম্ভ হ'ব, তাৰপাছত প্ৰত্যেকটো বস্তু আচলতে চব বস্তুৰ লগতে প্ৰেম। আজি কোনোবাই ডগি ভাল পায়, কুকুৰ পুহি ভাল পায়, সেইটো এটা প্ৰেম, বেলেগ এটা ক'ব নোৱাৰা ভাল পোৱা। চ' প্ৰেমবোৰ বেলেগ বেলেগ, প্ৰেম বাৰে বাৰে হৈ থাকে, বাকী এইটো প্ৰেমটো প্ৰেমে আৰু। ডগি ছোৱালীবিলাকে বেছি ভাল পায় ন, এতিয়া সোধো মানে প্ৰেম, এতিয়া মা দেউতাৰ সৈতে প্ৰেমটো এটা বেলেগ, আৰু যৌৱনত হোৱা প্ৰেমটো এটা বেলেগ বেলেগ। সেই যৌৱনত হোৱা প্ৰেমটোৰ কথা মই পাতিবলৈ বিচাৰিছো, প্ৰথম বুজিছো, মই বুজিছো কি ক'ব বিচাৰিছো, বুজিছা? মই আচলতে পলাব ট্ৰাই কৰি আছো। প্ৰথম প্ৰেম বুলি ক'লে আচলতে যেতিয়া হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছিলোঁ, আচলতে মেট্ৰিক নিদিয়াৰ আগলৈকে, তেতিয়া প্ৰেম বুলি ক'ব নোৱাৰি আচলতে। এইটো আচলতে এইবোৰ লগৰবোৰে জোকাই যে, জোকাই জোকাই আৰু তাহাঁতিয়ে মানে কৈ দিয়ে তই মানে ভাল পাৱ এজনী ছোৱালীক, মানে সেইটো মোৰ ভিতৰৰ পৰা একো নাথাকিলেও তাহাঁতিয়ে ৰিলেশ্যনটো এনেই আনি দিয়ে। এইটো এল পি নে হাই স্কুলত পঢ়ি, হাই স্কুলত পঢ়ি থাকোঁ, আচ্ছা পঢ়ি থাকোঁ মই এতিয়া ৰ, মানে কাৰো নাম নক'লে হ'ল, গম পাইছোঁ। সেইটো আচলতে ভাল, আচলতে ফ্ৰেণ্ডশ্বিপহে এইটো, এইটো প্ৰেম বুলি নহয়, এইটো লগৰবোৰে নাম দি দিয়ে, এইটো এটা ভাল ফ্ৰেণ্ডশ্বিপ হয়, এইটো ভাল আৰু বন্ধুত্ব এটা, সেইটো বুজা নুবুজাৰ মাজত এইটো হৈ যায়, এইটো নাম এটা দি দিছে, এইটো বেলেগ কথা, বেলেগ। কিন্তু এনেই ৰিলেশ্যনশ্বিপটো এটা ফ্ৰেণ্ডশ্বিপৰে থাকে, যেনেকৈ মোৰ আজি আগত আছিলে মানে 5 জন 6 জন এনেকৈ ভাল বন্ধু, মানে চবৰে থাকে এইটো 5 জন 6 জন ভাল বন্ধু। তো সেই 5 জন 6 জনক মই যেনেকৈ কেয়াৰ লওঁ, সেই পাৰ্চনজনো তেনেকুৱাই, মানে বাকী যেনেকৈ মোৰ ভাল লগৰজনক যেনেকৈ কেয়াৰ লওঁ, সেই মানুহজনো তেনেকুৱাই পৰে। সেই বাকী ছাৰাউণ্ডিঙৰ মানুহে এনেই নাম এটা দি দিছে প্ৰেম বুলি, সেই তেনেকৈ বুলি মই ভাবোঁ আচলতে, চবৰে বেলেগ বেলেগ। তাৰপিছত আৰু
তারপিছত একদম প্রেম বলি কলে তারপিছত আজি ছবছর আগত হয়েছে মানে প্রেম বলি কব লাগিব সো হেতুয়ে মোর সাকে প্রথম প্রেম আর ইতিয়াও হে ছবছরে চলি আছে চলি আছে আর অকমান এনে নাম বা তেনুকা নকলে অলপ তো করা হরিব পাইম সাকে একদম তেও বিষয় ন আর যদি নাম কব বিষয় সেটাও কথা নাই যদি অসুবিধা আছে তেতিয়ালে না লাগে নাম তো নকো জিমানখিনি কব পর বাস বাস হয়ে যাব এনাফ ক'ত প্ৰথমতে লগ পাইছিলা ক'ত প্ৰথম লগ পাইছিলোঁ মানে আচলতে মই হেৰি যেতিয়া নাটক কৰি আছিলোঁ নাটকৰ পৰা কেইদিনমান গেপ লৈ মই মডেলিং কৰিছিলোঁ দুবছৰ তিনিবছৰমান আচলতে মডেলিং কৰি থাকোঁতে এনেকৈ এটা ফেশ্বন শ্ব'ত তাইক লগ পোৱা মানে গুৱাহাটীত নে নহয় এইটো গোলাঘাট ঠাইডোখৰো উলিয়াই ল'লে গোলাঘাট মানে গোলাঘাটত বিভিন্ন জেগাৰ পৰা প্ৰতিযোগী আহিব পাৰে একদম একদম গোলাঘাটত লগ পাইছোঁ লগ পাইছোঁ গোলাঘাটৰ নহয় গোলাঘাটত লগ পাইছোঁ সেই প্ৰথম লগ পোৱা গোলাঘাটতে তাৰপিছত তেনেকৈ আৰু তেনেকুৱা একো নাছিলে আকৌ তেনেকেই বেলেগ এটা শ্ব'ত লগ পালোঁ মানে এবাৰ দুবাৰ তিনিবাৰ এনেকৈ লগ পাই থকা গৈছে প্ৰথম এবাৰ লগ পালোঁ ছেকেণ্ড বাৰ যেতিয়া লগ পাইছোঁ তাৰ পৰা লাহেকৈ আৰু অকণমান চিনাকি হ'লা আৰু অকণমান চিনাকি লাহেকৈ গাড়ীখন লাহেকৈ চলিছিলে আৰু এই প্ৰথম আৰম্ভণিটো কাৰ ফালৰ পৰা আহিছিলে প্ৰথম আৰম্ভণিটো আচলতে কাৰ ফালৰ পৰা বুলি ক'লে এতিয়া মোৰ তেনেকৈ ঠিক আচলতে ক'বলৈ মনত পৰা নাই কাৰণ আৰম্ভণি তেনেকৈ কোনো কৰা নাছিলোঁ মানে এইটো হৈ গ'ল আৰু মানে এনেই কথা বতৰাৰ মাজত এনেকুৱা হৈ যায় মানে কিছুমান ৰিলেশ্যনশ্বিপ এনেকুৱা হয় যে ডাইৰেক্ট প্ৰপ'জ দিয়ে আৰু কিছুমান ৰিলেশ্যনশ্বিপত এনেকুৱা হয় যে প্ৰথমতে ইজনে ইজনে চিনাকি হ'ল তাৰপিছত কথা বতৰা হ'ল এনে ধৰা ফোন কৰিলে কি খবৰ ভালনে ক'ত আছে চ' এনেকুৱা হ'ল তো তেনেকৈ তেনে ক্ৰমান্বয়ে আৰম্ভ হৈ যায় তাৰপিছত এনেকুৱা হৈ যায় যে কেতিয়া ইজনৰ মাজত সিজনে কেতিয়া প্ৰেমত সোমাই গ'ল একদম সেইটো কথা গম নাপায় এতিয়া তোমাৰো চাগে তেনেকুৱা তেনেকুৱাই আৰু এতিয়া ছবছৰ হ'ল ছবছৰ ঘাট প্ৰতিঘাত চলি থাকে চাগে মাজতে কোনো খানা কিন্তু চলি পালেও যদি অকল ভালেই চলি থাকে তেতিয়া বৰিং হৈ যাব বৰিং হৈ যায় চব চলিব লাগে বেলেঞ্চিং হৈ থাকিব লাগিব বেলেঞ্চিং হৈ থাকিব লাগিব চব চলিব লাগে মানুহজন ৰোমেণ্টিক তেওঁ যে অভিনয় যে কৰা তেওঁ সেইটো ভাল পায় ভাল পায় তেওঁ কি অভিনয়ৰ লগত জড়িত নেকি তেওঁ হয় অভিনয়ৰ লগত জড়িত তেওঁ প্ৰফেচনেলি বেলেগো আছে কি কৰে তেওঁ বৃত্তি তেওঁ শিক্ষয়িত্ৰী হয় আচলতে টিচাৰ বঢ়িয়া এতিয়া মোৰ মানুহজনী শিক্ষয়িত্ৰী অ'কে মোৰ মানুহজনী শিক্ষয়িত্ৰী তেওঁ আগতে বিহু নাচিছিল বিহু ৰাণীও হৈছিল বিভিন্ন জেগাত আৰু এতিয়া তেওঁ শিক্ষকতাৰ লগত জড়িত গতিকে আমি এতিয়া প্ৰায় একেই বন্ধু পাৰ্টনাৰশ্বিপটো বেছি ভাল হ'ব কাৰণ ময়ো অভিনয়ৰ লগত জড়িত আছিলোঁ একদম এতিয়া যদিও ইউটিউবাৰ মই অভিনয়ৰ লগত জড়িত আছিলোঁ মোৰ মানুহজনীও শিক্ষয়িত্ৰী আৰু তোমাৰো শুভেচ্ছা থাকিল তোমালৈ যে তোমাৰ মানুহজনীও শিক্ষয়িত্ৰী আৰু অভিনয়ৰ লগত জড়িত হাত মিলা বা মিলি গৈছে লৈ লৈছে হাৰ্ট টু হাৰ্ট কানেকশ্যন হৈ গ'ল আমাৰ মানে এটা বেলেগ তো ভাল লাগিলে যি নহওক ছবছৰীয়া এটা সম্পৰ্ক খুব ধুনীয়াকৈ চলি আছে আৰু মোৰ ফালৰ পৰা একদম হিয়া উজাৰি শুভেচ্ছা দিছোঁ যে এই সম্পৰ্কটো আৰু দীঘলীয়া হওক ভৱিষ্যতে যাতে একেলগে দুয়োকে বঢ়াব পাৰোঁ মানে একদম ভৱিষ্যতে মই ভৱিষ্যত বুলি কৈছোঁ সেইকাৰণে এইটো আজিকালি বুলি কোৱা নাই যে ভৱিষ্যতে যাতে একেলগে ভাল লাগিব বঢ়াব পাৰোঁ ডেফিনেটলি আহিব আজি ছবছৰ ইমান ধুনীয়াকৈ সম্পৰ্ক এটা চলি আছে আৰু ধুনীয়া আৰু আগবাঢ়ি যাব আৰু একেবাৰে আকৌ মোৰ ষ্টুডিঅ'ত দুয়োকে লগ পোৱাৰ আশাৰে একদম নিশ্চয় আৰু শেষত অসমবাসী ৰাইজক কি ক'ব আহিবলগীয়া আচলতে দীপাৱলীৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু বিশেষ একো নকওঁ আচলতে যেনেকৈ আপোনালোকে যেনেদৰে মৰম দি আছে এনেকৈ মৰম দি যাব আমি ওলাই আহিছোঁ আগবাঢ়ি আহিছোঁ সেই প্ৰথম খোজ দিছোঁ সেয়া আপোনালোকে যি দুই এজনে চিনি পাইছে মৰম দিছে সেয়াই খুব ভাল লাগে আচলতে মোক নহয় সেই চৰিত্ৰকেইটা যিকেইটা ৰূপায়ণ কৰি আছোঁ আজি মই প্ৰাঞ্জলৰ চৰিত্ৰটো ৰূপায়ণ কৰি আছোঁ সেই প্ৰাঞ্জলৰ চৰিত্ৰটো যে আপোনালোকে লৈছে ভাল পাইছে সেইটোৱে মোৰ কাৰণে ছাকচেছ আচলতে সেই চৰিত্ৰটো যদি আপোনালোকে ভাল নাপালে হয় মোৰ কাৰণে ছাকচেছ নহয় প্ৰাঞ্জলৰ কেৰেক্টাৰটো আপোনালোকে ভাল পাইছে সেইটো মোৰ কাৰণে বহুত ডাঙৰ এটা ছাকচেছ তাৰ কাৰণে বহুত বহুত ধন্যবাদ এতিয়া নতুনকৈ আৰু এটা চৰিত্ৰ ভাল পাব ৰাইজে ভাল পাবনে বেয়া পাব নাজানো গালি খাব পাৰোঁ দেই কিন্তু সেই চেষ্টা কৰিছোঁ হয়তো বেলেগ টেষ্ট পাব পাৰে টেষ্টটো বেলেগ পাব পাৰে সেইকাৰণে সেয়াই আৰু চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা চেষ্টা কৰি আছোঁ কৰিবলৈ ভাল কাম কৰিবলৈ আপোনালোকে সেই আশীৰ্বাদ কৰিব মৰম দিব পাছলৈ যাতে আপোনালোকৰ মাজতে থাকোঁ আৰু সদায় আমি আচলতে মানুহৰ মাজতে থাকি ভাল পাওঁ ভাল পাওঁ সদায় এনেকৈ থাকিব বিচাৰোঁ মৰম দি যাব সদায় থাকিম একেলগে লগ পাম সকলোকে সেয়াই আৰু খুব সুন্দৰ খুব ভাল লাগিলে দুখনকৈ ধাৰাবাহিকৰ সৈতে জড়িত হৈ আছে বিভিন্ন ব্যস্ততা আপোনালোকে গমেই পায় যে ৰাতিপুৱা সেই 6টা বজাত উঠি
কি খায় কি নাখায় নাজানো, ৰাতিপুৱা উঠি মেলি এটাই চিন্তা যে শ্বুটিঙলৈ যাব লাগে, আৰু সন্ধিয়া আহি 8-9 বজাত আহি আকৌ ঘৰ সোমায়। গতিকে ইমানটো ব্যস্ততাৰ মাজত ইমানখিনি সময় উলিয়াই যে মোৰ ষ্টুডিঅ'লৈকে আহিল তাৰ কাৰণে বহুত বেছি ধন্যবাদ। থেংক ইউ ছ' মাছ। আচলতে আজি এনেকুৱা হ'ল, মই এতিয়া শ্বুটিঙৰ পৰা আহি আছোঁ, শ্বুটিঙৰ পৰা বাহিৰ বাহিৰ আহিছোঁ। মোৰ এই শ্বাৰ্টটো মই উঠনি ভাবিছিলোঁ, মই কেমেৰাটো কৈ দিছোঁ, ইয়াতে এডোখৰ ফাটি আছে, কেমেৰাত কেনেবাকৈ ওলাইছে নি ক'বলৈ পাৰিলে হ'ব দে, চলি যাব আৰু, চলি যায় আৰু। এইটো কি হ'ল আজি শ্বুটিঙতে, মানে কি হ'ল, মই অলপ নিজেতো কেয়াৰফুলিয়ে থাকোঁ, কিয় নাজানো মোৰ লগত হৈ যায় এনেকুৱা। সেই শ্বুটিঙত চলি থাকোঁতে দৰ্জা এখনত গজাল এটা ওলাই আছিল, সেই লাগি এইখন ফাটি ওলাই গ'ল। সেই মানে কৈছোঁ আৰু, তেনেকৈ চলি থাকে। কাইলৈ আকৌ এটা কিনিব লাগিব, ঢেৰ খৰচ, ঢেৰ খৰচ। এক্টিং লাইফত মানে ঢেৰ খৰচ আছে, বহুত বস্তু মেইনটেইনো কৰি থাকিব লাগে, খৰচাও বহুত আছে। যি নহওক, মই কৈছোঁ যে দুখনকৈ ধাৰাবাহিক চলিব আৰু দুদিন পিছত, এখনটো এতিয়া চলি আছে ৰং চেনেলত আৰু এখন ৰেঙনি চেনেলত আহি আছে, আপোনালোকে ভাল পাব। এখন গুণগুণ গুণগুণ ইভিনিং 7 বজাত, সন্ধিয়া 7 বজাত আপোনালোকে চাব, আৰু দীপাঞ্জলক আপোনালোকে মৰম চেনেহ কৰিব, আগবঢ়াই লৈ যাব। আৰু এইখিনিকে কৈ আমি ইউটিউবৰ পৰা বিদায় লওঁ। ধন্যবাদ, থেংক ইউ।